দ্বিতীয়বাৰৰ বাবে সংসদত ক্ষমা বিচাৰিলে ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ সাধ্বী প্ৰজ্ঞা ঠাকুৰে। সংসদৰ সৰ্বদলীয় বৈঠকৰ সিদ্ধান্ত মৰ্মে ক্ষমা বিচাৰিলে বিজেপিৰ সাংসদগৰাকীয়ে। উল্লেখ্য, সাধ্বী প্ৰজ্ঞাৰ বিতৰ্কিত মন্তব্যৰ পিছত অসন্তুষ্ট হৈ পৰিছিল বিজেপিৰ নেতৃত্ব। নাথুৰাম গডছে দেশভক্ত, এই বিতৰ্কিত মন্তব্যৰ বাবে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংসদীয় কমিটিৰ সদস্য পদ খাৰিজ কৰা হৈছিল বিজেপিৰ সাংসদ সাধ্বী প্ৰজ্ঞা ঠাকুৰৰ। আৰু নাথুৰাম গডছেক দ্বিতীয়বাৰ দেশভক্ত আখ্যা দিয়াৰ বাবে শুকুৰবাৰে দ্বিতীয়বাৰ সংসদত ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল বিজেপিৰ সাংসদগৰাকীয়ে। ইফালে সাংসদ সাধ্বী প্ৰজ্ঞাই উল্লেখ কৰা অনুসৰি 27 নৱেম্বৰত এছ পি জি বিধেয়কৰ বিতৰ্কৰ সময়ত তেওঁ নাথুৰাম গডছেক দেশভক্ত বুলি উল্লেখ কৰা নাছিল। তেওঁ গডছেৰ নামেই উল্লেখ কৰা নাছিল বুলি মন্তব্য কৰিছে। কিন্তু তাৰ পিছতো কাৰোবাৰ আৱেগত যদিহে আঘাত কৰা হৈছে তেনেহ'লে মই ক্ষমা বিচাৰিছোঁ বুলি উল্লেখ কৰে সাধ্বীয়ে। ইয়াৰ পূৰ্বেও বিতৰ্কিত মন্তব্যৰ বাবে ক্ষমা বিচাৰিছিল সাংসদগৰাকীয়ে। শুকুৰবাৰে সাংসদগৰাকীয়ে কয়, মই মহাত্মা গান্ধীক সন্মান কৰোঁ আৰু মোৰ মন্তব্যক বিকৃত কৰি উপস্থাপন কৰা হৈছে। শুকুৰবাৰে দিনৰ 12:15 লোকসভাত ক্ষমা বিচাৰে সাংসদগৰাকীয়ে। ইয়াৰ পূৰ্বে বিজেপিৰ কাৰ্যকৰী সভাপতি জে পি নাড্ডাক সাক্ষাৎ কৰিছিল সাধ্বী প্ৰজ্ঞাই। উল্লেখ্য, বুধবাৰে লোকসভাত এখন বিধেয়কৰ বিতৰ্কত অংশ লৈ জাতিৰ পিতা মহাত্মা গান্ধীৰ হত্যাকাৰী নাথুৰাম গডছেক দেশভক্ত বুলি উল্লেখ কৰিছিল সাধ্বী প্ৰজ্ঞাই। সংসদৰ কাৰ্যবিৱৰণীৰ পৰা আঁতৰাই দিয়া হৈছিল সাধ্বী প্ৰজ্ঞাৰ বিতৰ্কিত মন্তব্য। এয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত নাথুৰাম গডছেক দেশভক্ত আখ্যা দি বিতৰ্কত সোমাই পৰিছিল সাধ্বী প্ৰজ্ঞা। পিছত তেওঁ এই মন্তব্যৰ বাবে ক্ষমাও বিচাৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, DY365।